ডক্টৰ দিব্যেন্দ্ৰ কুমাৰ মহন্ত মই অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি 2022 চনত অৱসৰ পাইছিলোঁ আৰু তাৰপিছতে এই ঘৰটো সাজিছিলোঁ। আচলতে মই মোৰ নিজৰে শাৰীৰিক অলপ সমস্যা আছে, সেইবাবে যিহেতু যি ক্লাছটো ঘৰ সাজিছোঁ মোক লিফ্ট এখন লাগিব বুলি মই নিশ্চিত হৈ ঠিকেই আছে, মই ভাল পাইছোঁ। বিভিন্ন ধৰণৰ মেজাৰ্ছ আছে, আপোনাৰ ৱাৰ্ণিং এলাৰ্ম আছে আৰু খুলিব পৰা বাহিৰৰ পৰা খুলিব পৰা ব্যৱস্থাও আছে। এই গোটেইখিনি মই ভালেই পাইছোঁ। ফিচাৰ্ছ বাকীখিনি সকলোখিনি ভাল পাইছোঁ, আশা কৰিছোঁ ছাৰ্ভিচিংখিনিও ভাল হ'ব। সেই হ'লে মই সুখী হ'ম। ভালেই পাইছোঁ, এতিয়ালৈকে ভালেই পাইছোঁ। ভৱিষ্যতে কি হয় সেইটো দেখা যাব।